সানমাৰীত চলি থকা অসম গ্ৰন্থমেলাৰ মাজতে তলা ওলমিল অসম সাহিত্য সভাৰ বিপণিত তলা ওলমিল সাহিত্য সভাৰ গুৱাহাটীস্থ কাৰ্যালয় ভগৱতী প্ৰসাদ বৰুৱা ভৱনত কাৰণ 4 মাহে দৰমহা পোৱা নাই অসম সাহিত্য সভাৰ ইকুকল কৰ্মচাৰীয়ে আমি দুৰ্গা পূজাৰ সময়ত আমি দৰমহা নহাকে চলিছো কালী পূজাৰ সময়ত আমি দৰমহা নাপালো মাগ বিহৰ আগ মুহূৰ্তত যদি আমি এনেকৈ দৰমহাৰ পৰা বঞ্চিত হ'ব লগা হয় আমাৰ কি অৱস্থা হ'ব আমাৰ 39 জন কৰ্মচাৰীৰ ভৱিষ্যতৰ কথা আছে পৰিয়ালৰ ভৱিষ্যতৰ কথা আছে লৰা ছোৱালীৰ শিক্ষাৰ দিশত ভৱিষ্যতৰ কথা আছে আজি মূল্যবৃদ্ধিৰ এই কোঙা কৰা মূল্যবৃদ্ধিৰ এই হেৰি অৱস্থাত আমাৰ যদি দৰমহা নোহাকে থাকে আমি কেনেকৈ পৰিস্থিতি হ'ব এটো অসম সাহিত্য সভাৰ সভাপতি সম্পাদকে ভাবা উচিত বিতৰ্কজন কেতিয়াও লগ এৰিব নোখোজে অসম সাহিত্য সভাক কেবল সাহিত্যৰ চৰ্চা সাহিত্যিক সাহিত্য ৰক্ষিকক সংগবদ্ধ কৰি ৰখা অনুষ্ঠান অসম সাহিত্য সভাৰ ঐতিহ্য গৰিমা যোৱা দুটামান দশকত সমলি ধুলিছাত হৈছে একাংশ কৰ্মকৰ্তাৰ কাম কাজৰ বাবে পূৰ্বৰ সভাপতি ডক্টৰ পৰমানন্দ ৰাজবংশী সভাৰ সম্পাদক হৈ থকাৰ সময়ৰ পৰাই কেবল বিতৰ্কৰ বাবে হগৰে সংবাদ শিৰোনাম দখল কৰিছিল অসম সাহিত্য সভায় কিন্তু সভাপতি হলনি হল যদিও হলনি নহল সাহিত্য সভাৰ ভিতৰ চৰাৰ অৰাজক পৰিস্থিতিৰ তাৰেই পৰিণতি এয়া গ্ৰন্থমেলাৰ বিপণীৰ লগতে সাহিত্য সভাৰ গুৱাহাটীস্থ কাৰ্যালয়ত তলাউলমাই ধৰ্মঘটত বহিছে 4 মাহে দৰমহা নোপোৱা ইহকল কৰ্মচাৰী এনেকৈ অনুষ্ঠান এটাত আমি এনেকৈ হ'ব বুলি আমি কেতিয়াও ভবা নাছিলো গতিকে আমি অসম সাহিত্য বা অসম চৰকাৰৰ বিৰুদ্ধে আমি আজি ইয়াত বহা নাই আমি বহিছো আমাৰ প্ৰাপ্যহানি বিচাৰি দৰমহাৰ উপৰি দৈনিক ভাত্তা কৰ্মচাৰীৰ ভৱিষ্যনিধিৰ ধন আদিকে ধৰি অলেখ ইস্যু এওলোকৰ অসম সরকারের সময়হারত যদিও আমার দরমহাটো দিছে আমার সরকারি হিসাবে 31% দিয়ে আছে কিন্তু আমি 1% দিয়ে আমি করে থাকিব লগা হয়েছে গতিকে আমি এটু এটা অনুরোধ জানা আমাক 31% নিদিলেও যাতে আমাক 10% হলেও দিয়ে আমাক আরো বড়াই ফেলে আমাক কর্মচারীখানির ভবিষ্যতের কথা চিন্তা করে লগতে আমার পিএফর আর ইএসআর যেটু আছে সময়মতে আমার দরমহাটো নহলো পিএফ আর ইএসআর পয়সাখিনিও যাতে তেখেতসকলে সময়মতে জমা করে তেতিয়ালে আমাৰ বহুত সুবিধা হয় আমি চিকিৎসাৰ পৰা বঞ্চিত হ'ব লগা পিএফৰ পৰা ইনফেকচনত আহিব লগা হৈছে মানুহ তাত সময়মতে পইচা জমা নহয় আৰু এনেবোৰ সমস্যা সমাধানৰ দাবীৰে দুদিনৰ বাবে কৰ্মবিৰতি পালন কৰি এওলোক বহিছে ধৰ্মঘটত দাবী পূৰণ নহলে বাঢ়িব প্ৰতিবাদৰ সময়ও তেজস্বী ভাস্কৰ চুটিয়াৰ ৰিপৰ্ট MD24 আপুনি চাই আছে MD24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত